লৈছো এটা বিগ ব্রেকিং নিউজ কালিৰ দিনটোত নিৰ্বাচন আয়োগৰ তৰফৰ পৰা লোকসভা নিৰ্বাচনৰ দিন ঘোষণা কৰা হ'ল আৰু তাৰ পাছতেই আজিৰ দিনটোত হাজাৰ হাজাৰ মুছলমান লোকে ৰাজপথলৈ ওলাই আহিছে অৰ্থাৎ লোকসভা নিৰ্বাচনৰ দিন সলনি কৰিব লাগে বা পিছুৱাব লাগে একাংশ মুছলমানে এনেদৰে এতিয়া প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অৰ্থাৎ দাবী উত্থাপন কৰিছে যে নিৰ্বাচনৰ দিন পিছুৱাব লাগে বা সলনি কৰিব লাগে বুলি কেৰালাত এতিয়া হাজাৰ হাজাৰ মুছলমান লোকে নিৰ্বাচনৰ দিন সলনি কৰাক লৈ দাবী উত্থাপন কৰিছে আৰু জুম্মা নামাজৰ বাবে এতিয়া নিৰ্বাচনৰ দিন সলনি কৰিবৰ বাবে দাবী উত্থাপন কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ এই মুহূৰ্তত যে লোকসভা নিৰ্বাচন স্থগিত ৰখাৰ দাবী কেৰালাৰ মুছলমান সমাজৰ নিৰ্বাচন আয়োগলৈ বিশেষ আহ্বান হাজাৰ হাজাৰ মুছলমান ৰাইজৰ আৰু 26 এপ্ৰিলত ভোটদান স্থগিত ৰখাৰ আহ্বান মুছলমান সমাজৰ জুম্মা নামাজৰ বাবে ভোট গ্ৰহণৰ তাৰিখ পিছুৱাৰ আহ্বান জনাইছে মুছলমানসকলে আৰু 26 এপ্ৰিল শুকুৰবাৰে মুছলমানসকলে আদায় কৰিব জুম্মা নামাজ আৰু 26 এপ্ৰিলত হাজাৰ হাজাৰ মুছলমান একত্ৰিত হ'ব মছজিদত ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগৰ এই আহ্বান নিৰ্বাচন আয়োগলৈ IUML-ৰ লগতে কেৰালাৰ মুছলমান গোটৰ এই আহ্বান আৰু জুম্মা নামাজৰ দিনা ভোট কেন্দ্ৰত ভোটাৰৰ সংখ্যা হ্ৰাস পোৱাৰ সম্ভাৱনা প্ৰকট হৈছে আৰু লোকসভা নিৰ্বাচন স্থগিত ৰখাৰ দাবী এনেদৰে এতিয়া মুছলমান সমাজৰ লোকৰ নিৰ্বাচন আয়োগলৈ বিশেষ আহ্বান জনাইছে হাজাৰ হাজাৰ মুছলমান লোকে 26 এপ্ৰিলত ভোটদান ভোটগ্ৰহণ স্থগিত ৰখাৰ বাবে আহ্বান জনোৱা পৰিলক্ষিত হৈছে নিৰ্বাচন আয়োগক আৰু 26 এপ্ৰিলত শুকুৰবাৰে 26 এপ্ৰিল শুকুৰবাৰে মুছলমানসকলে আদায় কৰিব যিহেতু জুম্মা নামাজ আৰু 26 এপ্ৰিলত হাজাৰ হাজাৰ মুছলমান একত্ৰিত হ'ব মছজিদত ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগৰ এই আহ্বান নিৰ্বাচন আয়োগলৈ আৰু যিহেতু কালিৰ দিনটোত নিৰ্বাচন আয়োগে নিৰ্বাচনৰ দিন ঘোষণা কৰিছিল দেশত 7টা পৰ্যায়ত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু অসমত 3টা পৰ্যায়ত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু তাকে কেন্দ্ৰ কৰি আৰু সেই উদ্দেশ্যে এনেদৰে এতিয়া কেৰালাৰ হাজাৰ হাজাৰ মুছলমান ৰাইজে এক আহ্বান জনোৱা পৰিলক্ষিত হৈছে নিৰ্বাচন আয়োগক যাতে জুম্মা নামাজৰ দিনটোত নিৰ্বাচন অনুষ্ঠিত নহয় বা ভোটগ্ৰহণ নহয় আৰু সেই দিনটোত কিয়নো দেখিবলৈ পোৱা যাব মুছলমান লোকসকল মছজিদত একত্ৰিত হ'ব বা মছজিদত সমবেত হ'ব জুম্মা নামাজ আদায় কৰিব আৰু সেই দিনটোতে 26 এপ্ৰিলৰ দিনটোতেই যিহেতু ভোটগ্ৰহণ কাৰ্যসূচী আৰু সেই কাৰ্যসূচী এতিয়া স্থগিত ৰাখিবৰ বাবে বা সলনি কৰিবৰ বাবে আহ্বান জনোৱা পৰিলক্ষিত হৈছে নিৰ্বাচন আয়োগক ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগৰ এই আহ্বান এতিয়া নিৰ্বাচন আয়োগলৈ জুম্মা নামাজৰ দিনা ভোট কেন্দ্ৰত ভোটাৰৰ সংখ্যা হ্ৰাস পোৱাৰ সম্ভাৱনা প্ৰকট কৰা হৈছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে এতিয়া নিৰ্বাচনৰ তাৰিখ সলনিৰ দাবী উত্থাপন কৰিছে হাজাৰ হাজাৰ মুছলমান লোকে পুনৰবাৰলৈ কৰিছোঁ লোকসভা নিৰ্বাচন স্থগিত ৰখাৰ দাবী কৰিছে এতিয়া কেৰালাৰ মুছলমান সমাজে নিৰ্বাচন আয়োগলৈ বিশেষ আহ্বান জনাইছে হাজাৰ হাজাৰ মুছলমান ৰাইজৰ এই আহ্বান যে 26 এপ্ৰিলত ভোটদান স্থগিত ৰাখিব লাগে জুম্মা নামাজৰ বাবে ভোটগ্ৰহণৰ তাৰিখ পিছুৱাৰ আহ্বান জনাইছে মুছলমানসকলে 26 এপ্ৰিল শুকুৰবাৰে মুছলমানসকলে আদায় কৰিব মছজিদত জুম্মা নামাজ আৰু 26 এপ্ৰিলত হাজাৰ হাজাৰ মুছলমান একত্ৰিত হ'ব মছজিদত ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগৰ এই আহ্বান নিৰ্বাচন আয়োগলৈ IUML-ৰ লগতে কেৰালাৰ মুছলমান গোটৰ আহ্বান নিৰ্বাচন আয়োগলৈ আৰু জুম্মা নামাজৰ দিনা ভোট কেন্দ্ৰত ভোটাৰৰ সংখ্যা হ্ৰাস পোৱাৰ সম্ভাৱনা প্ৰকট হৈছে আৰু তাৰ প্ৰতি লক্ষ্য ৰাখি এনেদৰে এতিয়া নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পাছতেই হাজাৰ হাজাৰ মুছলমান লোকে এক বিশেষ আহ্বান জনোৱা পৰিলক্ষিত হৈছে নিৰ্বাচন আয়োগক যাতে কেৰালাত নিৰ্বাচনৰ দিন যাতে সলনি কৰে লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ তাৰিখ যাতে সাল সলনি কৰে বা পিছুৱাই দিয়ে তাৰ প্ৰতি আহ্বান জনাইছে এনেদৰে এতিয়া হাজাৰ হাজাৰ মুছলমান লোকে নিৰ্বাচনৰ তাৰিখ সলনিৰ দাবী কৰি এনেদৰে এতিয়া আহ্বান জনাইছে নিৰ্বাচন আয়োগক হাজাৰ হাজাৰ মুছলমান লোকে এই আহ্বান জনাইছে 26 এপ্ৰিলত যিহেতু জুম্মা নামাজ আদায় কৰিব মছজিদত মুছলমান লোকে আৰু মুছলমান লোকসকল সমবেত হ'ব মছজিদত বা একত্ৰিত হ'ব আৰু তাৰ বাবে ভোট দিবলৈ যাব নোৱাৰিব আৰু সেই প্ৰতিয়ে লক্ষ্য ৰাখি এনেদৰে এতিয়া মুছলমানসকলে হাজাৰ হাজাৰ মুছলমান কেৰালাৰ মুছলমান লোকে আহ্বান জনোৱা পৰিলক্ষিত হৈছে নিৰ্বাচন আয়োগক যাতে কেৰালাত নিৰ্বাচনৰ তাৰিখ সলনি কৰে বা পিছুৱাই দিয়ে যাতে সকলোৱে নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে এটা ভাল দিন যাতে যিটো দিনত জুম্মা নামাজো নহয় বা আন একো উৎসৱ পাৰ্বণ যাতে নহয় তেনে এটা দিন ধাৰ্য কৰিবৰ বাবে আহ্বান জনাইছে এনেদৰে এতিয়া হাজাৰ হাজাৰ মুছলমান লোকে কেৰালাৰ হাজাৰ হাজাৰ মুছলমান লোকে নিৰ্বাচন আয়োগক আহ্বান জনোৱা পৰিলক্ষিত হৈছে